একেৰাহে দ্বিতীয় দিনৰ বাবে কোভিড শূন্য অসম দুবছৰৰ বিৰতিৰ অন্তত ৰাজ্যত দ্বিতীয় দিনৰ বাবে নাই এজনো কোভিড আক্ৰান্ত আৰু মৃত্যুৰ সংখ্যা আজিও শূন্য আজি মুঠ 145টা 1456টা টেষ্ট কৰা হৈছিল যত সকলো কোভিড পৰীক্ষাৰ ফলাফলে আহিছে নেগেটিভ অৰ্থাৎ অসমত আজিৰ দিনটোত এজনো কোভিড ৰোগী বা কোভিড আক্ৰান্ত নাই পুনৰ কৈছো একেৰাহে দ্বিতীয় দিনৰ বাবে কালি আৰু আজিও কালিৰ পাছত আজিও কোভিড শূন্য হৈছে অসম দুবছৰ বিৰতিৰ পাছত 1456 গৰাকী পৰীক্ষা কৰাৰ পাছতো এজনো কোভিড আক্ৰান্ত ওলোৱা নাই অৰ্থাৎ আজিৰ দিনটোত কোভিড মুক্ত অসম কোভিড শূন্য অসম